নমস্কাৰ। আপোনালোকে দেখিবলৈ পাইছে এইটো এটা বক্সৰ নিচিনা দেখিবলৈ পাইছে, কিন্তু সাধাৰণতে এইটো এটা বক্স নহয়, আমি বনাই লৈছোঁ। এইটো হয় আপোনাৰ কণী উমনি দিয়া মেচিন, মেচিনেৰে আমি কণী উমনি দিব পাৰোঁ, যিটোকে মানে হাঁহৰ পোৱালি হাঁহে এনেকৈ দিব পাৰে। আমি এনেকৈ মেচিনৰ সহায়ত আমি ঘৰতে, ঘৰৰ ভিতৰতে এনেকৈ এনেদৰে পোৱালি উলিয়াব পাৰোঁ। আৰু আপোনালোকে এইটো দেখিবলৈ পাইছে, এইটো এইটোৰ সহায়ত আমি তাৰ ডিগিটো কিমানটো গৰম লাগিব তাক ডিগিটো আমি ধৰি ৰখাই থ'ব পাৰোঁ। বেছি গৰম হ'লে এইটো বন্ধ হৈ যায়। আৰু মই ভিতৰৰবিলাক আপোনালোকক দেখুৱাইছোঁ এনেদৰে বনোৱা হয়। আৰু মই এতিয়া তাত ভিতৰত পানী লাগিব, তাত ফেন আছে। কেনেদৰে কি বনোৱা হয় মই আপোনালোকক পাছত ভিডিঅ'ৰ সহায়ত দেখুৱাম, এই মেচিনটো কেনেদৰে বনোৱা হয়। তাৰ বাবে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব। মই এতিয়া দেখুৱাম আপোনালোকক, মই কণীখিনি দিয়া আজি 4 দিন হৈছে। এই 4 দিনত কেনেদৰে কণী এটা মানে পোৱালি হ'বলৈ গৈ আছে মই আপোনালোকক দেখুৱাই থাকিম। তাত কি কি বস্তু লাগিব, তাৰ কাৰণে মই এই লাইটটো জ্বলি থাকিলে নহ'ব। যেতিয়া তাইৰ ডিগ্ৰীটো বেছি হৈ যাব তেতিয়া লাইটটো অফ হৈ যাব, আৰু লগে লগে মই আপোনালোকক দেখুৱাব পাৰিম। এতিয়া লাইটটো জ্বলি আছে, দেখুৱাই আছোঁ মই আপোনালোকক। এয়া আপোনালোকে দেখিবলৈ পাইছে কেনেদৰে কণীটোৰ ভিতৰত আমি পোৱালি হৈছে নে নাই হোৱা এনেদৰে গম পাব পাৰিম। আজি পোৱালি দিয়া কি কণী উমনি দিয়া আজি 4 দিন হৈছে। 4 দিনত এনেকুৱা দেখাইছে, এইটো যিটো আপোনালোকে দেখিছে ৰঙা ৰঙৰ, আৰু কিনাৰত এনেকৈ ৰঙা এনেকৈ হীৰা নিচিনা দেখিবলৈ পাইছে। তাত পোৱালি হ'বলৈ গৈ আছে, আপোনালোকক মই দেখাই থাকিম। এইটো দিয়া 4 দিন হৈছে, আপোনালোকক মই প্ৰত্যেক সপ্তাহে দেখাই থাকিম। আপোনালোকে যদি এইটো কেনেদৰে হৈছে, কেনেদৰে বনাই জানিবলৈ বিচাৰে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ থাকিল।